নমস্কাৰ, মই নবজিতে। এই মুহূৰ্তত এটা মই ব্ৰেক ব্ৰেকিং লৈ আহিছোঁ সৰ্বানন্দ সোণোৱালৰ বাসগৃহৰ কাষতে থকা লক্ষ্মীনগৰ স্থিত শিৱ মন্দিৰ এলেকাৰ যিটো পথ আছিল, সেই পথটো আজিও নিৰ্মাণ কৰা নাই বুলি ইতিমধ্যে চুবুৰীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এই প্ৰতিক্ৰিয়া মই আপোনালোকক শুনাম, কাৰণ চুবুৰীয়াই ভোট বৰ্জন কৰিম বুলি ইতিমধ্যে হুংকাৰ দিছে যে সৰ্বানন্দ সোণোৱালক কেইবাবাৰো আবেদন নিবেদন কৰা হৈছিলে, কিন্তু সৰ্বানন্দ সোণোৱালে সেই কাম কৰি নিদিলে। তেখেতলোকৰ যিটো ৰাস্তা, সেই ৰাস্তাটো নিৰ্মাণ কৰি নিদিলে, যিহেতু সৰ্বানন্দ সোণোৱালৰ বাসগৃহৰ পৰা দেখা পায় বুলি কৈছে যে তেখেতৰ যিটো ছাত্ৰ ওপৰৰ পৰাই দেখা পায় বুলি কৈছে, সেই ৰাস্তাটো আজিলৈকে পকীকৰণ নহ'লে। সেয়েহে চুবুৰীয়াই এইবাৰ লুৰিণজ্যোতি গগৈক সমৰ্থন কৰিব। কি কৈছে আপোনালোক শুনিবলৈ বিচাৰিছোঁ। তেওঁক নিৰ্বাচনতো বিশেষকৈ আমাৰ যিটো আমাৰ গলিৰ পৰা সকলোৱে তেখেতক বৰ্জনেই কৰা হৈছে। আজি 10 বছৰে তেওঁ ৰাস্তাটো বনাব নোৱাৰিলে, তেওঁক দুবাৰকে গামোচা পিন্ধাই এগৰাকী বৌ ঢুকালে। কিন্তু আমি ভাবোঁ যে লুৰিণ আহিলে যদি আমাৰ ৰাস্তা পদূলি ঠিক হয়, ভাল হয়, তাতে বৌৰ আত্মাই সদগতি পাব বুলি মই আশা কৰিছোঁ। ইয়াৰ পৰা ল'ৰা দাঙি নিয়ে বাপেকে, তেনেকেতো হেৰি কৰি আছো। এতিয়া ৰাস্তাটোৰ কাৰণে এতিয়া হেৰি কৰিব লাগে, এতিয়ালৈকে একো মানে হেৰি নাই। এইবাৰ আমি সেইটোৱে তেওঁ ভোট বৰ্জন কৰিম বুলিয়ে চবে গলিটো মানুহে সিদ্ধান্ত কৰিছে। তেওঁক নিৰ্বাচনতো বিশেষকৈ আমাৰ যিটো আমাৰ গলিৰ পৰা সকলোৱে তেখেতক বৰ্জনেই কৰা হৈছে। আজি 10 বছৰে তেওঁ ৰাস্তাটো বনাব নোৱাৰিলে, তেওঁক দুবাৰকে গামোচা পিন্ধাই এগৰাকী বৌ ঢুকালে। কিন্তু আমি ভাবোঁ যে লুৰিণ আহিলে যদি আমাৰ ৰাস্তা পদূলি ঠিক হয়, ভাল হয়, তাতে বৌৰ আত্মাই সদগতি পাব বুলি মই আশা কৰিছোঁ। ইয়াৰ পৰা ল'ৰা দাঙি নিয়ে বাপেকে, তেনেকেতো হেৰি কৰি আছো। এতিয়া ৰাস্তাটোৰ কাৰণে এতিয়া হেৰি কৰিব লাগে, কিন্তু এতিয়ালৈকে একো মানে হেৰি নাই। এবাৰ আমি সেইটোৱে তেওঁক ভোট বৰ্জন কৰিম বুলিয়ে চবে গলিটো মানুহে সিদ্ধান্ত কৰিছে।